আৰু স্বজাতিৰ হকে বুকুৰ পেচাতে যেন ৰাজপথ ৰাঙলি কৰি অসমীয়া আইৰ অস্তিত্ব ৰক্ষাৰ যি আন্দোলন, সেই আন্দোলনত জঁপিয়াই পৰিছিল আবাল বৃদ্ধ বনিতা বিভিন্ন প্ৰান্তত। গতিকে যিসকল বীৰ শ্বহীদে প্ৰাণ আহুতি দি জাতিৰ অস্তিত্ব ৰক্ষাত নামি পৰিছিল, সেই বীৰ শ্বহীদসকলৰ স্মৃতিত আজি 10 ডিচেম্বৰ তাৰিখে সদৌ ছাত্ৰ সন্থাৰ কাৰ্যসূচী হিচাপে শ্বহীদ দিৱস কাৰ্যসূচী আমি ইয়াতে পালন কৰিছোঁ মানিকপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ শ্বহীদ বেদী বাকৰিত। আৰু এই শ্বহীদ দিৱসৰ পবিত্ৰখনত আমি সেইসকল মহান শ্বহীদৰ বিদেশী আত্মাৰ চিৰসন্তানে কামনা কৰিছোঁ, পৰিয়ালবৰ্গৰ আমি উন্নয়ন তথা সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু শ্বহীদ দিৱসৰ এই পবিত্ৰখনত আমি এটা আহ্বান জনাম যেনেধৰণে স্বদেশ আৰু স্বজাতিৰ হকে প্ৰাণ আহুতি দিছিল বীৰ শ্বহীদসকলে, আমাৰ অসমীয়া আইৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত আজিৰ প্ৰজন্মই আমি সকলোৱে সজাগ হৈ থাকিব লাগিব, সষ্টম হৈ থাকিব লাগিব আৰু যিকোনো ত্যাগ স্বীকাৰ কৰিবলৈ আমি সাজু হৈ থাকিব লাগিব। সকলোকে অসমীয়া আইৰ অসমীয়াৰ অস্তিত্ব, অসমীয়া ভাষাই হওক, অসমীয়া কৃষ্টি সংস্কৃতিৰ অস্তিত্ব ৰক্ষাৰ ক্ষেত্ৰত সকলোৱে সজাগ আৰু সচেতন হৈ থাকিবলৈ মই আজিৰ এই পবিত্ৰ দিনত আহ্বান জনাইছোঁ। আমি প্ৰতি বছৰে মানিকপুৰ আঞ্চলিক ছাত্ৰ সন্থাই কাৰ্যসূচীৰ জৰিয়তে আমি শ্বহীদ দিৱসটো উদযাপন কৰোঁ। ঠিক তদ্ৰূপ এইবেলিও ৰাতিপুৱা 10 বজাত আমি ৰক্তিম পতাকা সদৌ অসম ছাত্ৰ সন্থাৰ 10 বজাত আমি পতাকা উত্তোলন কৰোঁ। তাৰ পিছৰ কাৰ্যসূচী হিচাপে আমি আমাৰ মানিকপুৰ বেচিমাৰীৰ পৰা আমাৰ শ্বহীদ পৰিয়াল আমন্ত্ৰণ জনাই আনিছিলোঁ আৰু শ্বহীদ পৰিয়ালৰ জৰিয়তে আমি শ্বহীদ তৰ্পণ কৰিছোঁ। আৰু শ্বহীদ তৰ্পণৰ পিছতে শ্বহীদ পৰিয়ালক সম্বৰ্ধনা জনোৱা হয় আৰু সম্বৰ্ধনা জনোৱাৰ পিছৰ কাৰ্যসূচী হিচাপে আমি ৰাখিছিলোঁ কিছু আমি আলহী মাতিছিলোঁ, তেওঁলোকক আমি সম্বৰ্ধনা জনাওঁ আৰু তেওঁলোকৰ পিছতে আমি সৰ্বধৰ্মীয় প্ৰাৰ্থনা এটা আমি 11:30 বজাত আমি অনুষ্ঠিত কৰিছিলোঁ। সৰ্বধৰ্মীয় অনুষ্ঠানটো হৈ যোৱাৰ পিছতে আমি 12:30 বজাৰ পিছৰ পৰা আমি আৰ্ট কম্পিটিশ্যন দিছিলোঁ ক আৰু সহকাৰৰ মাজত। আৰ্ট কম্পিটিশ্যনটো আমাৰ শেষ হ'লে এতিয়া আমি নাম কীৰ্তন আমি আৰম্ভ কৰিম কিছু সময় পিছত আৰু সন্ধিয়া আমি বন্তি প্ৰজ্বলন কাৰ্যসূচী লৈছোঁ।